হ্যালো এভরিওয়ান, সকলকে উদিতা ষ্টাইলিজ চ্যানেলের নতুন ভ্লগটলৈ স্বাগতম জানাইছো। এতিয়া আছো অফলাঘাটৰ ফেৰীত আৰু লাস্ট ভ্লগটোত আপোনালোকক কৈছিলোঁ যে নেক্সট ভ্লগ আপোনালোকে পাব যোৰহাটৰ ঘৰৰ পৰা। গতিকে এতিয়া আহি আছো যোৰহাটৰ ঘৰলৈ আৰু থবলৈ আহিছে এয়া ভণ্টি, লগত মই আৰু দিয়া আছো। যোৰহাটৰ ঘৰত গৈ কি কৰোঁ কি কথাই গোটেইখিনি শ্বেয়াৰ কৰিম আপোনালোকৰ লগত, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু খুব বেছিকৈ ৰ'দ দিছে, গতিকে প্ৰথমতে ঘৰ গৈ পাই লওঁ। ঘৰত পাই এতিয়া আকৌ টাউনলৈ ওলাই আহিছোঁ, দিয়া গাটো ইমানটা ঠিক নাছিল, সেইকাৰণে দেখাবলৈ আহিছোঁ ডক্টৰক। এতিয়া আহি আছোঁ, 6টা বজাত আছে এপইণ্টমেণ্ট, সন্ধিয়া আহি পাইছোঁহি আৰু, কিন্তু ভিৰ বহুত লাগি আছে, সেইকাৰণে অলপ লেটি হৈ গৈছে আমাৰ। তথাপিতো আৰু 5 মিনিটমানৰ পিছত আমি চেম্বাৰ পাই যাম। ডক্টৰ গোলাপ ডেকা ছাৰৰ ওচৰলৈ আহিছোঁ দেখাবলৈ। ডক্টৰক দেখুৱাই হৈ গ'ল, অলপ অলপ জ্বৰ এতিয়া আছে, অলপমান মেডিচিনছ দিছে, ভাল হ'ব বুলি কৈছে। বাকী এতিয়া আহিছোঁ এখন ৱেষ্ট ছাইড বুলি এখন আছে, ভণ্টি গৈছে, তাই কিবা এটা ল'বৰ কাৰণে গৈছে। ত' মই আৰু দিয়া গাড়ীৰ ভিতৰতে বহি আছোঁ, গৰমো বেছি পৰিছে, বিশেষ কাম নাই, এতিয়া ঘৰলৈ যাম আৰু। ঘৰ পাহি অলপ সময় হ'ল, চাহ তাহ খালোঁ, ফ্ৰেছ হ'লোঁ, দিয়াকো ফ্ৰেছ কৰালোঁ। সেয়া আৰু, এতিয়া দিয়া আৰু ভণ্টি আছে পাপাহঁতৰ ৰুমত, মাহঁতৰ লগত চবেই কথা চথা পাতি আছে, চাই থাকিব ভিডিঅ'টো, মই কামখিনি কৰি লওঁ, তাৰপিছত লগ পাম। দুপৰীয়া ভাত সাজ বনাওঁ বুলি এয়া পাকঘৰত সোমাইছোঁ। এতিয়া ফ্ৰাই কৰি আছোঁ এইখিনি মাছ, মাছখিনি মোৰ ইতিমধ্যে ফ্ৰাই কৰা হৈ গৈছে। আৰু এইফালে লৈছোঁ এইখিনি শাক, এই শাকখিনি মোক মায়ে দি পঠাইছিল ঘৰৰ পৰা, ভাবিলোঁ এইখিনি শাকেৰেই আজি দুপৰীয়াৰ মাছৰ আঞ্জাখন বনাওঁ। কি শাক হয় বাৰু, ধৰিব পাৰিছেনে? নল টেঙা বুলি কওঁ আমি, আপোনালোকৰ ফালে কি নাম আছে জনাব আপোনালোকে কমেণ্ট কৰি। আৰু এইখিনি মোৰ ঘৰৰ পৰা মানে মায়ে দি পঠাইছিলে, গতিকে ভাবিলোঁ আজি নল টেঙাৰ সৈতে মাছ বনাওঁ, মাছৰ আঞ্জা, গতিকে সেয়া আৰু। এতিয়া বনাই লওঁ তেনেহ'লে, চাই থাকিব ভিডিঅ'টো, বনাই মেলি খাই বৈ আজিলৈকে পুনৰ লগ পাম। মাছ ভাজি কেৰাহীত ৰৈ যোৱা তেলখিনিতে কেইটামান পাঁচফোৰণ ফুটাই লৈ ইয়াতে দিছোঁ নল টেঙা আৰু কাটি লোৱা বিলাহীখিনি। ভালদৰে নিমখ আৰু হালধি যোগ কৰি অকণমান লৰাই দিলোঁ আৰু তাৰপিছতে 2-3 মিনিটৰ কাৰণে ঢাকোনখন লগাই দিলোঁ। ইফালে মই বইল কৰি থৈছিলোঁ সৰু সৰু 2টা আলু আৰু লগতে কেইটামান মচুৰ দালি। এইখিনি ভালদৰে এতিয়া ফেটি লৈছোঁ, এয়া ফেটা হৈ গ'ল। এতিয়া মই ঢাকোন খুলিছোঁ আৰু এয়া চাওক, নল টেঙাখিনি ভালদৰে গলি গৈছে আৰু ইয়াতে এতিয়া যোগ কৰি দিলোঁ ফেটি লোৱা আলু আৰু মচুৰ দালিখিনি। গোটেইখিনি বস্তু ভালদৰে লৰাই দিলোঁ আৰু এতিয়া যোগ কৰি দিছোঁ উতলাই থোৱা গৰম পানী। আপোনালোকে ইচ্ছা অনুসৰি ঠাণ্ডা পানীও ল'ব পাৰে, কিন্তু মই যিহেতু পানী গৰমাই লৈছোঁ গতিকে গৰম পানী দিলোঁ আৰু এয়া অকণমান উতলিবৰ কাৰণে ঢাকোনখন লগাই দিলোঁ। এতিয়া যোগ কৰিছোঁ 2টা কাটি লোৱা কেঁচা জলকীয়া, গোন্ধটো ভাল হয় এনেকৈ দিলে, আৰু লগতে যোগ কৰি দিছোঁ ভাজি থোৱা মাছখিনি। এয়া মাছ দিছোঁ আৰু বেছি সময় নাই, আমাৰ আঞ্জাখন হৈ যাব খাব পৰা, গতিকে মাছখিনি দিয়াৰ পিছত ভালদৰে আকৌ অকণমান গোটেই আঞ্জাখন লৰাই দিছোঁ আৰু এতিয়া ঢাকোনখন মাৰি অকণমান উতলিবলৈ দিম, তাৰপিছতে গেছ অফ কৰিম। আনফালে মোৰ এয়া ভাতো হৈ গৈছে আৰু এয়া মাছৰ জোলো ৰেডি। হাই ভিউৱাৰ্চ, ভাত পানী খাই আজৰি হোৱা সময় হ'ল, এতিয়া 5:30 হৈ গ'ল, বহি আছোঁ। এইফালে আছে পথাৰ, এয়া এইখন দেখা পাইছে পথাৰ, বতাহ মাৰি থাকে, সেইকাৰণে মই এইখিনিতে বহিছোঁ এতিয়া আজৰি হৈ অকণমান। আৰু দিয়া আছে দেউতাকৰ লগত, মানে আজি ৰাতিপুৱা দেউতাকো পালেহি, যোৰহাটৰ ঘৰলৈ আহিলে দেউতাক, গতিকে এতিয়া দিয়া আছে দেউতাকৰ লগত বাহিৰত আৰু মই আৰু ভণ্টি অকণমান ভিতৰতে জিৰণি লওঁ বুলি আছোঁ। ভণ্টিক আজি ৰখাই দিলোঁ, তাই যোৱাগৈ কথা আছিল, কিন্তু আজি তাইক ৰখাই দিলোঁ, গতিকে তাই থাকিলে। কালি ৰাতি ইমানেই গৰম পালোঁ, বহুত বেছিকৈ গৰম পালোঁ, শুবই নোৱাৰিলোঁ ভালকৈ, আৰু দিয়াৰো যিহেতু গাটো ইমান ঠিক নাছিল, সেইকাৰণে তাইও মাজে মাজে আমনি কৰি আছে, সাৰ পাই আছে, মানে খোৱা বোৱা একেবাৰে নকৰা হৈছে যে তাই, কিন্তু ভোকো লাগিছে, কিন্তু খাবলৈ দিলে আকৌ একো এটা নাখায়ো। সেই তেনেকৈয়ে ৰাতিটো পাৰ কৰিব লগা হ'ল আৰু এতিয়া ইমান বেছিকৈ টোপনি আহিছে, ধৰিব পাৰিছে চাগে, চকু গুৰি এইবিলাক সব সোমাই আছে, ক'লা পৰি আছে। এতিয়া এনেই অকণমান বহোঁ, বতাহ লওঁ, এয়া চাৰিওফালে সেউজীয়া। ভিডিঅ'টো কিমানখিনি দীঘল কৰোঁ সেইটো নাজানো বাৰু, যিয়ে নহওক চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু লাষ্টত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। চাহ তাহ খোৱা হৈ গ'ল, গতিকে ধৰিবটো চাগে পাৰিছে। এতিয়া গধূলিৰ ভাত সাজৰ কাৰণে যোগাৰ কৰিছোঁ, জিকা আৰু বিলাহী কাটি আছোঁ। ইফালে মোৰ মাছখিনিও এয়া ফ্ৰাই কৰা হৈ গৈছে,
আৰু এতিয়া এই মাছ ফ্রাই কৰা কেৰাহীখনতে মছলা যোগ কৰিম মানে যিখিনি তেল লৈ গৈছে তাতে এই মছলা যোগ কৰিছো আধা নহৰু পিয়াজ আৰু জলকীয়া তাৰ লগতে দিছো অকণমান চিকেন মছলাৰ গুড়ি ভাল লাগে মোৰ এনেকে দিলে আৰু যোগ কৰিছো জুখ অনুসৰি হালধি এতিয়া কাটি লোৱা জিকা আৰু বিলাহীখিনি ঢালি দিলো গোটেইখিনি বস্তু ভালদৰে লৰাই অকণমান সময়ৰ কাৰণে ঢাকোনখন মাৰি দিম এইখিনি সিজিবৰ কাৰণে আনফালে মোৰ চাউলখিনিও ধোৱা হৈ গৈছে গতিকে প্ৰেচাৰ কুকাৰটো গেছটো অন কৰি বহাই দিলোঁ আৰু এতিয়া এইফালে জিকাখিনিও সিজি যোৱাত তাতে জোখ অনুসৰি নিমখ দিলোঁ আৰু উতলা গৰম পানী ঢালি দিছোঁ ইয়াতে এতিয়া জোখ কৰি দিছোঁ ভাজি লোৱা মাছখিনি আৰু অলপ সময়ৰ পিছতে আমাৰ মাছৰ আঞ্জাখন উতলিলেই হৈ যাব আৰু মাছ হৈ গ'ল এতিয়া প্ৰসাদৰ পকৰি বনাম বুলি ভাবিছোঁ আৰু গোটেই বনাই নাথাকো আৰু এইখিনি প্ৰসাদ ধুলোঁ ইয়াতে এতিয়া জলকীয়া আদা নহৰু পিঁয়াজ চব দিলোঁ তাৰপিছতে এইটো গ্ৰাইণ্ড কৰি পকৰি বনাই যাম হৈ যাব আৰু আজিলৈ ইয়াতে অকণমান আটা মিক্স কৰি লৈছোঁ কিন্তু মই থাকি গ'ল মানে দেখাবলৈ আপোনালোকক আটা মিক্স কৰাটো দেখাবলৈ থাকি গ'ল আটাৰ ঠাইত আমি বেচন বা পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰোঁ আৰু লগতে নিমখ আৰু হালধি যোগ কৰি ভালদৰে গোটেইখিনি বস্তু মিলাই এটা এটাকৈ এইদৰে তেলত ভাজি ললোঁ হেল্ল' ভিউৱাৰ্ছ আজি নেক্সট ডে হয় ৰাতিপুৱা 10 বাজিছে ব্ৰেকফাষ্ট কৰি জাষ্ট ৰুমলৈ আহিছোঁ আৰু কালিৰ মোৰ ভ্লগটো মানে কমপ্লিট কৰা নহ'ল সেইকাৰণে ভাবিছোঁ আজি কমপ্লিট কৰি দিওঁ আৰু এতিয়া এইফালে হুলস্থুল অকণমান হৈ আছে প্লিজ সেইখিনি ইগনোৰ কৰিব কাৰণ ভণ্টি যাবলৈ ওলাইছে তাই পেকিঙো কৰি আছে লগতে দিয়া আৰু মানে তাই আছে মন মামাকৰ লগত ফোনত কথা পাতি আছে গতিকে হুলস্থুল অকণমান হৈ আছে প্লিজ ইগনোৰ কৰিব আৰু এয়া মই চুলি ধুইছিলোঁ ৰাতিপুৱা কিন্তু শুকুৱা নাই ভালকৈ সেইকাৰণে আচোৰা মেলা কৰা হোৱা নাই এইখিনিও ইগনোৰ কৰিব দেই মই মানে যেনেকৈ থাকোঁ তেনেকৈ ওলাই দিওঁ আৰু আজি যোৰহাটলৈ অহা 3 হ'ল কিন্তু এই ভ্লগটো মই আপোনালোকৰ মাজলৈ কেতিয়া পঠাব পাৰোঁ সেইটো নাজানো কাৰণ এডিটিং কৰোঁতে মোৰ টাইম লাগে যথেষ্টখিনি আৰু আজিৰ ভ্লগটো মই এইখিনিতে শেষ কৰিম বুলি ভাবিছোঁ গতিকে সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলো ভালে থাকিব আৰু সুস্থ থাকিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ কেইদিনমানৰ পিছত আপোনালোক সকলোকে লগ পাম তেতিয়ালৈকে বাই বাই ধন্যবাদ নানা